আকাশবাণী গুৱাহাটী উপন্যাস পাঠ এই অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে অৰুপা পতংগীয়া কলিতাৰ উপন্যাস অয়নান্তৰ ধাৰাবাহিক পাঠ পাঠ কৰিছে নয়ন প্ৰসাদে প্ৰযোজনা ঋতুপৰ্ণ দাসৰ এয়া শুনক অয়নন্ত সেই নিশা তেওঁ অহা নাছিল তাই গোটেই নিশা শুলে পুৱাতে বেলি ঢলফাট দিওঁতেই উঠিলে তাই গেটৰ মুখলৈ ওলাই গল বহল চৌহদৰ কেওকাষে ওখ ওখ দেৱাল তাই গেটখনত ৰৈ বাহিৰলৈ চালে নিৰ্জন ৰাস্তাটো জনশূন্য কিছুমান ঘনচিৰিকা চৰায়ে ৰাস্তাত কিবা বুটলি খাই আছে তাই শিলগুটি এটা মাৰি পঠিয়ালে চৰাইজাক উৰা মাৰিলে তাই হাঁহি দিলে তাইৰ হাঁহিটোৱে দেৱাল পাৰ হৈ পাখি মেলি চৰাইজাকৰ সতে যেন আকাশলৈ উৰা মাৰিলে গেটখনৰ ওচৰৰ পৰা তাই ঘৰটোলৈ চালে বেৰাৰ কাষে কাষে থকা নগা বনবোৰ ওখ ওখ হৈছে গোটেইখন লেতেৰা খেলি মেলি যদি সি আহে এবাৰ যদি আহে সি বুজিব এইখন ঘৰত মাতা মেৰী নাই এসপ্তাহ মাত্ৰ এসপ্তাহৰ ভিতৰত ঘৰখনে হাঁহি পেলালে পাগলৰ দৰে পুৱাৰ পৰা গধূলিলৈ কাম কৰা মানুহৰ লগত খাটি খাটি ৰাতি বিচনাত পৰামাত্ৰকে জগা কাঠ হোৱা তাইৰ ওপৰত চলিহাৰ খং উঠিছে চব কথাটো কৰ আমি তোমাৰ গাত এটা ভূত আছে বুজিছা ভূত আছে মাজে মাজে ভূতে ধৰে তোমাক সঁচাকৈয়ে ভূতে ধৰা মানুহৰ দৰে ঘৰখনৰ কাম কৰোৱা তাইক দেখি শাহুৱে কাছৰি থৈ গ'ল কি হব ইমান কষ্ট কৰি দেহালৈ চকু ৰাখিবি শহুৰেকে তাই পৰিষ্কাৰ কৰোৱা বাৰীৰ চুকত অতি যতনেৰে ৰোৱা পুলিটো চাই হাঁহিছে এইডাল কি কাঁইট গছৰ পুলি লগালি হা আ ছোৱালী অহাবাৰ কলিকতালৈ গলে হৰেক কিচিমৰ ফুলৰ গছ আনি দিম দেই লগোৱা নাই দেউতা আছিলেই মই চাফা কৰিহে দিছো কি পুলি এইটো বজৰমণি গছৰ পুলি ইয়াৰ কাইটেৰে ছবি চপাব পাৰি কাম বন নাথাকিলে তাই প্ৰায়ে গেটৰ ওচৰলৈ যায় বাহিৰৰ ৰাস্তাটো নৈখনৰ ওপৰৰ দলংখন এবাৰ চাই ভিতৰলৈ সোমাই আহে দলংখনৰ ওচৰৰ পৰা এজন মানুহ তলমূৰকৈ খোজ কাঢ়ি আহি আহি তাইৰ ওচৰত থিয় দিয়ে তাই মানুহজনক ঘৰলৈ মাতি আনে বৰপুখুৰীৰ দৰে চকুহালেৰে মানুহজনে তাইলৈ চাই বালিমাহীৰ দৰে জঁপিয়াই জঁপিয়াই তাই মানুহজনক দেখুৱাই হ' গোলাপজোপা চোৱাচোন কেনেকৈ ফুলিছে ৰঙা আৰু হালধীয়া জোপা কলিকতাৰ শহুৰে আনি দিছে বগা আৰু গোলাপীজোপা তেওঁ আনি দিছে নাহৰজোপা কেনেকৈ বাঢ়িছে দেখিছা কুঁহিপাতখিনিৰ ৰংটো চোৱাচোন ঘাঁহখিনি কেনে হৈছে এবাৰ সুদাফুৰিৰে খোজকাঢ়ি চোৱাচোন চোৰাঘৰৰ এখন মাতামেৰিৰ ছবি মই চিলাই কৰি তুলিছোঁ এই বগলীটো মই কাঠত কাটিছো পাকঘৰৰ ফল মূল দিয়ে অমিতা কল বাৰীৰ বাৰী সুন্দৰী কল থকা পকুতে গোটেই বাৰীখন আমোলমোলাই আছিল তাই মানুহজনৰ হাতত এমুঠি চাউল দি কয় বলাচোন বোলা পুখুৰীৰ পাৰলৈ যাওঁ মানুহজনে তাইৰ চকুত চকু থৈ হাঁহে আবেলিৰ ৰ'দে পুখুৰীটো সোণালী কৰি তোলে মুঠি মুঠিকৈ চাউলকেইটা দলিয়াই দিয়াচোন মই মেলা মাছবোৰ এইকেইমাহতে কিমান ডাঙৰ হৈ চোৱাচোন তাই পুখুৰী পাৰৰ পৰা বাৰীৰ একেবাৰে শেষ প্ৰান্তলৈ যায় বজৰমণি গছজোপা ডাঙৰ হৈছে আৰু ডাঙৰ হ'ব তাই মানুহজনৰ ৰ'দ বাগৰি অহা চকুহাললৈ চাই সেই গছজোপাৰ সমান হ'ব ডাঙৰ হ'লে মই তাত এডাল কপৌ লগাম ৰূপহী বাই আনি দিব ধীৰে ধীৰে আন্ধাৰ নামি আহে কাষে কাষে দীঘল দীঘল খোজ পেলাই ঘূৰি ফুৰা মানুহজন আন্ধাৰত নোহোৱা হৈ যায় তাইৰ বুকুৰ বুলবুলিজনীও মানুহজনৰ লগে লগে বাঁহলৈ যায়গৈ বাহাদুৰ বেমাৰত পৰিল জ্বৰত কেঁকাই থকা বাহাদুৰৰ কেঁকনি শুনি শুবলৈ যোৱা তাই বিচনাৰ পৰা উঠি আহিল চলিহাই তাইৰ হাতত ধৰিছে এই ৰাতিখন কত যোৱা তুমি তাই মনে মনে আছে সৌৱা আন্ধাৰত সি ৰৈ আছে বাহাদুৰৰ কেকনি শুনি মুখখন কেনেকুৱা কৰিছে ভগৱানৰ মন্দিৰত কোনে কেঁকাইছে ঐ সি কি ভাবিছে বাহাদুৰে কেঁকাই থাকিব আৰু তাই শুই থাকিব মোক যাবলৈ দিয়ক বাহাদুৰে এইদৰে কেঁকাই থাকিলে মই শুব নোৱাৰো তাই পাগলীৰ দৰে হৈছে তাই দুৱাৰ খুলিছে যামেই মই কি কৰিব মোক তাই গৈছে গৈ ডাউদাউকৈ বাঢ়ি বাঢ়ি চলিহাতকৈ এবেগেট বেছি ওখ হোৱা তাইৰ দেহাটো চাই চলিহাই দুৱাৰখন বন্ধ কৰি দিলে কি ছোৱালীহে গোৱাৰ আমিৰ অন্ত নাই অক্লান্ত পৰিশ্ৰম আৰু সেৱাৰে বাহাদুৰক তাই সুস্থ কৰি তুলিলে বেমাৰৰ পৰা উঠি প্ৰথম দিনা গৰুৰ গোহালি চাফা কৰা বাহাদুৰক দেখুৱাই তাইৰ কাষে কাষে দীঘল দীঘল ছাঁ পেলাই ঘূৰি ফুৰা মানুহজনলৈ চাই গৌৰৱেৰে কলে মোৰ ঘৰত মই কাকো দুখত থাকিবলৈ নিদিওঁ মানুহজনে তাইৰ হাতখনত ধৰিছে আইতাক ককাক ঢুকোৱাৰ পুৰা এবছৰৰ পাছত তাইৰ ঘৰলৈ আহিল মাক পঞ্চামৃত দিবলৈ আহিল মামীয়েক আহিল মোমায়েক আহিল দঢ়িয়া গোসাঁই আহিল এদিন উকিলে কামত আহোঁতে লগত জেউতিও আহিল দেউতাকো কেইবাবাৰো আহিল সকলোৱে তাইৰ ঘৰখন দেখি সন্তোষ পালে কিন্তু তাইৰ কাষে কাষে ঘূৰি ফুৰা মানুহজনে এদিনৰ বাবেও দলংখন পাৰ নহল তাই বাঢ়ি বাঢ়ি চলিহাতকৈ এহাত ওখ হৈ গল তিনিটা লৰা জন্ম দিলে বাপুটিৰ কাম আধা আধি নিজৰ কান্ধত তুলি ললে বিচনাত পৰি যোৱা শাহুৱেকৰ সম্পূৰ্ণ পৰিচৰ্যাৰ ভাৰ ললে আজিকালি সৰহভাগ ঘৰতে থকা শহুৰেকৰ দায়িত্বও নিজ হাতত তুলি ললে গিৰিয়েক কিমান দিন কামৰ বাবে বাহিৰত থাকিবলগীয়া হয় তাৰ হিচাপ পাহৰি গল কেতিয়ানো শাহুৱেক ৰাতি কিবা লাগিলে দিবলৈ উঠিব লগা হোৱাৰ বাবে নিজৰ শুৱনি কোঠাইৰি শাহুৱেকৰ ওচৰৰ কোঠালৈ গল গমেই নাপালে অনাদি অনন্ত এক চক্ৰৰ মাজত তাই ধীৰে ধীৰে সোমাই গল তাইৰ কাষটুকুৰা উদং হৈ নথকা হল সি আহিবলৈ তাইক অকলে নোপোৱাই হল ঘূৰি থকা তাইক ধৰিব নোৱাৰা হৈ সি আজিকালি নহাই হল তাৰ লগতে উৰি যোৱা বুলবুলিজনীও ক'ৰবাত বাট হেৰুৱাই নোহোৱা হৈ গল অনা দি অনন্ত চক্ৰটোৱে ঘূৰাই ঘূৰাই তাইক ক্লান্ত কৰি পেলালে ঘূৰি ঘূৰি তাই ভাগৰি পৰিছে ভাগৰত লাল কাল দি তাইৰ কলিজাটোৱে পানী পানী কৰি চটফটাই থাকে কৃষ্ণাটোৰ তাইৰ বুকুখনত বিয়পি পৰিছে বালি জাকে জাকে ধুমুহাই উৰাই অনা খহটা বালিবোৰে তাইৰ কলিজাটোৰ ওপৰত এক চামনি বান্ধি পেলালে বেছিদিন নালাগে আৰু অলপ দিনৰ পাছতে ক্ৰমে গভীৰৰ পৰা গভীৰতৰ হৈ এই বালিৰ আস্তৰণটো বিয়পি পৰিব ৰ'দ আৰু বতাহ নাপাই তাইৰ কলিজাটো শুকাই যাব মাত্ৰ আৰু কেইটামান বছৰ লাগে ঠিক সেইখিনি সময়তে ঠিক সেই খহটা বালিবোৰে তাইৰ কলিজাটো পুতি পেলাব খোজোতেই তাই খবৰ পালে আইতাকে এবাৰ তাইক যেনে তেনে মাতি পঠিয়াইছে খবৰটো পোৱাৰ সময়ত চলিহা শহুৰেক ঘৰত কোনো নাছিল তথাপি তাই যোৱাটোকে ঠিক কৰিলে তাই যাবই লাগিব দুখমোকালিতে ৰিক্সা এখনত উঠি তাই পুৱাৰ বাছখন ধৰিবলৈ ওলাল গেটৰ বাহিৰত ভৰি নিদিয়ালৈকে তাইৰ ভয় লাগি আছিল যদি চলিহা আহি যায় যদি কৈ দিয়ে বোলা ময়ে থৈ আহোঁগৈ তাই জানে মানুহজন নাথাকোতেই নগলে তাইৰ আৰু যোৱা নহব পুৱা ৰিক্সাত উঠি ৰাস্তাত ওলাওঁতে তাইৰ বৰ অস্বস্তি লাগিছিল কিমান দিনৰ মূৰত তাই এনেদৰে বাহিৰৰ পৃথিৱীখন দেখিছে কিমান ঘটনা ঘটি গল ভাৰ্গৱৰ দেউতাহঁতৰ সপোন সঁচা হল বগা চাহাব গল দুবাৰ ভূত হল প্ৰথমতে আহি দেখা চহৰখন কিমান সলনি হল হঠাৎ তাইৰ মন গল এবাৰ কাহিনীও নেদেখা সেই কেয়াপট্টি বজাৰৰ ফালে যাবলৈ ৰিক্সাৱালা বাছ ষ্টেণ্ডৰ পৰা কেয়াপট্টি বজাৰ কিমান দূৰ বেছি দূৰ নহয় মাইজী বহু বছৰ অসমত থাকি থাকি শুদ্ধ অসমীয়া কব পৰা ৰিক্সাৱালাটোৱে উত্তৰ দিলে ব'লাচোন কত যাব মাইজী বজাৰৰ ওচৰত অলপ কাম আছে আজি কিমান বছৰ হল সেই ঘণ্টাৰ শব্দ নুশুনা তাই শেষ ঘণ্টাটো কেতিয়া বাজিছিল মনত পেলাব নোৱাৰিলে ৰিক্সাৱালাই এটুকুৰা লেতেৰা ঠাইত ৰিক্সাখন ৰখাইছে এইয়া মাইজী কেইয়াপাটী বাজাৰ কতা ইয়াততো কোনো দীঘল খেৰীঘৰ নাই কোনো মানুহো নাই কেৱল গৰু এজাকে আগদিনা বহা বজাৰৰ এৰেহা বুটলি ঘূৰি ফুৰিছে মাইজী কাৰ ঘৰত যাব বুঢ়া ৰিক্সাৱালাটো অলপ বিৰক্ত হৈছে আগদিনাই কৈ থোৱাৰ কাৰণেহে ইমান সোনকালে সি ৰিক্সা উলিয়াইছে নহ'লে বুঢ়া দেহাৰে ইমান জাৰত সি ৰিক্সা বাহিৰ নকৰে ৰিক্সাৱালা তুমি ইয়াত কিমান বছৰ আছা আমিতো বিশাল মাইজী তুমি এই বজাৰৰ ওচৰতে এটা চাপাখানা দেখিছিলানে ৰিক্সাৱালাই মনত পেলাবলৈ যত্ন কৰিছে ঠিক কৈছে মাইজী সৌখিনিতে পাদু চাহাবকেটা ঘৰ আছিল তাত সদায় ঘণ্টা বাজিছিল সীক্সাৱালাৰ নিৰ্দেশ মতে তাই চাই পঠিয়ালে পাৰাপাৰ নোহোৱা পানী দিখৌৰ মাজপানীত এটা শিহু ওলাই আকৌ টোপাই বুৰ দিলে পাদুৰি চাহাবোৰ কলৈ গল মায়ে যে মই যে মালোম নাহি ৰিক্সাৱালাটো চিটত বহিছে তাৰ কিজানি খঙো উঠিছে বোলা ৰিক্সাখন শীতৰ কুঁৱলী ফালি যাবলৈ ধৰিলে তাই কাপোৰখন গাত ভালকৈ ছাটি মাৰি ল'লে বেলিটো এতিয়াহে ভালকৈ ওলাইছে শিৱদলৰ সোণৰ কলচীটো জিলিকি উঠিছে কলচীটোলৈ চাই তাই হাতযোৰ কৰিলে তাই আজি বহুদিনৰ মূৰত সেই দুগদুগীখনৰ সৈতে মিহি চেইনডাল পিন্ধিছে আইতাকে দেখি ভাল পাব বুলি আইতাক নোহোৱা হলেনো কত আৰু চাবহি নোহোৱা হল নেকি নদীৰ পানীত জাহ যোৱা চাপাখানাৰ দৰে সিও ক'ৰবাত জাহ গল নেকি শীতৰ পুৱা অকলে পাই সি তাইৰ ওচৰ পালেহি কিমান দিনৰ মূৰত সি আহিছে তাই তালৈ চোৱা নাই বাছত তাইৰ কাষতে সি বহি থাকিল চুলিখিনিয়ে তাৰ আধা চকু ঢাকি ৰাখিছে তাৰ বাৰু চুলিত ৰূপালী ৰং ধৰিছে নেকি নাই মনিব নোৱাৰি সি তাইক কিবা কব খুজিছে তাইৰ বুকুখন উফন্দি উঠিছে এবাৰো নাহিলা এবাৰতো আহিব পাৰিলাহেঁতেন কিমানবাৰ গোলাপ ফুলিলাৰ সৰিল কিমানবাৰ কপৌ ফুলবোৰে বজৰমণি গছজোপাৰ কাঁইত ঢাকি ধৰিলে কিমানবাৰ উদং কৰিলে ল'ৰা তিনিটা চাবলৈ তোমাৰ মন নগ'ল বাহাদুৰক ৰাতিৰ পাছত ৰাতি কেনেকৈ যত্ন কৰিলোঁ কিমান মৰমেৰে শাহু আইৰ শৌচ পেচাব পৰিষ্কাৰ কৰিছোঁ তুমি দেখা নাই মানুহে কয় মই হেনো দেৱীৰ দৰে মোৰ স্বামীক মই তাই আৰু ক'ব পৰা নাই পুৰণা ঘৰটো প্ৰথমতে চিনি পোৱা নাছিল আগফালে নতুনকৈ সজা এলানি ভাড়াঘৰে ঘৰটো ঢাকি ধৰিলে মুনিচুনি বেলিকা তাইক দেখি আইতাকে চকুকেইটা মেলিলে আইতাক উত্তৰফালৰ তাই আগতে থকা সৰু কোঠাটোত থাকে কোঠাটো পৰিষ্কাৰ টেবুলখন পৰিপাতি টেবুলত খালী বটল এটাত দুপাহ বগা গোলাপ সজাই থোৱা আছে বিচনাতে শৌচপেচাব কৰা মানুহজনীৰ কোঠাত ফুলৰ গোন্ধ তগৰে কিমান কৰিছে তাই বুজিলে আইতাকৰ চকুহাললৈ তাই অলপ সময় চাই থাকিল নিস্তেজ হৈ পৰিছে তগৰৰ পৰিচৰ্যা নোপোৱা হলে আইতাক ইমান দিন নাবাচে ডাঙৰ মোমায়েকে গুৱাহাটীত ঘৰ সাজিলে মাজুমোমায়েক আৰু সৰু মোমায়ায়েক মূল ঘৰখনতে থাকে তাই কাপোৰ কানি সলাবলৈ কাষৰ কোঠাটোলৈ সোমাই গল কোঠাটোৰ কাষতে গা ধোৱা ঘৰটো আছিল গা ধোৱা ঘৰটোৰ দুৱাৰ খুলি সোমাব খুজি তাই আচৰিত হৈ গল চৌকা কাঁহীবাটিৰে এটা সৰু পাকঘৰ কোনে ভাত ৰান্ধে ইয়াত ধূনাৰ গোন্ধ পাই তাই ঘূৰি চালে হাতত ধূনা মলা এটা লৈ তগৰ সুমাই আহিছে এইজনী যেন ৰুমা বাইদেউ তগৰ ফুলৰ দৰে কোমল ৰুমা বাইদেউ মাত্ৰ ৰুমা বাইদেউতকৈ ক্ষীণ সেতা আৰু লেহুকা গা ধোৱা ঘৰটোলৈ অবাক হৈ চাই থাকি তাই তগৰক সুধি দিলে ইয়াত কোনে ভাত ৰান্ধে মই ৰান্ধো কাৰ কাৰণে আইতা আৰু মোৰ কাৰণে চাউলপাত কোনে দিয়ে মোৰ হাতত পইচা দি দিয়ে তেনেহলে আগৰ পাকঘৰত কোনে ভাত ৰান্ধে আগৰ পাকঘৰটো নাই ভাঙি আগফালে ভাড়াঘৰ কৰিলে তাইক যেন ঠেলি ঠেলি নি কোনোবাই বাৰীচুকৰ সেই খৰি থোৱা ঘৰটোত সুমুৱাই দিলে শৌচ পেচাবত লেটি লৈ তাই জঞ্জাল এসোপাৰ মাজত পৰি ৰল তাইৰ গাত বিচনাত পৰি পৰি হোৱা ঘাঁ অকণমানো লেতেৰা হ'বলৈ নিদিয়া তাইৰ পাকঘৰটো লৰা তিনিটাই হুৰ হুৰাই ভাঙি পেলালে দুৰ্গন্ধময় খৰিঘৰৰ চুকটোৰ পৰা তাই কেৱল চাই থাকিল আইতাকৰটো লৰা ছোৱালী বোৱাৰী নাতিৰে ভৰা এখন ঘৰ আছিল আইতাকে ঘৰখন কেনেকৈ ৰাখিছিল পিঠাগুড়ি লাৰু সানি দুৱাৰ চুকতে বহি খাবলৈ বহা আইতাকৰ ক্লান্ত মুখখন তাইৰ চকুত ভাহি উঠিল আইতাকৰ খবৰ ককাকে ৰাখিছিল তথাপি তাই কি খাইছে কি নাই খোৱা তাইৰ গিৰিয়েকে কোনোবাদিনা ভাবিছেনে ভগৱানৰ মন্দিৰ কৰিব খোজা ঘৰখনে তাইৰ সমস্তখিনি লৈ যদি খৰি ঘৰটোত পেলাই দিয়ে কোনোবা থাকিবনে তগৰ এজনীতো তাইৰ নাই তগৰে তাইক চাহ একাপ দিলেহি তাইৰ বৰ ভোক লাগিছে তগৰৰ সৰু পাকঘৰটোত কি থাকিব তাই অহা মামীয়েকহঁতেও কোনেও দেখা নাইনে দেখিছে দেখিছে নিশ্চয় তাই আইতাকৰ আলহী তগৰ বজাৰ সমাৰ কোনে কৰে ময়ে কৰো তগৰে আইতাকৰ বাবে বাৰ্লি তৈয়াৰ কৰিছে তাইৰ চকুযোৰ পুৰিছে তাই বাহিৰলৈ ওলাই আহিল উপন্যাস পাঠ অনুষ্ঠানটিত শ্ৰোতাসকলে ইমান পৰে অৰুপা পতঙীয়া কলিতাৰ উপন্যাস অয়নান্তৰ ত্ৰিশত্বাংশ খণ্ডটি শুনিলে পাঠ কৰিলে নয়ন প্ৰসাদে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে চলিহা প্ৰবাল কুমাৰ শৰ্মা চলিহাৰ মাক অঞ্জুমা দাস মাহাতে চলিহাৰ দেউতাক কৌস্তুভমণি শইকীয়া তগৰ গীতা চহৰীয়া ৰিক্সাৱালা চানু দৈমাৰী আৰু বীণাৰ চৰিত্ৰত অভিনয় কৰিলে মেলডী পাটগিৰিয়ে উপন্যাস পাঠ অনুষ্ঠানটিৰ প্ৰযোজনা ঋতুপৰ্ণ দাসৰ অয়নান্ত উপন্যাসখনিৰ পৰৱৰ্তী খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ দিনটোৰ এই একেই সময়তে